এভরিওয়ান ক্লাবিজ লিটল ওয়ার্ল্ডৰ আন টিম লগলে মই ক্লাবিজ সকলোকে স্বাগতম জনাইছো। নাহৰ ফুলিলে, ইফালে কপৌ ফুলিলে আৰু বহাগেও আগমন জনালে। কুলি কেতেকীৰ বিননি কিমান যে ভাল লাগে এই বহাগৰ মাহটো আহিবৰ হ'লে। গতিকে আমাৰ আজি কলেজতো মানে যেতিয়া ক্লাছবোৰ শেষ হ'ল তাৰপিছত বাইদেউসকলে এনেকৈ অকণমান মুকলিকৈ নাচিবলৈ ওলালে। নাচিবলৈ কোৱাৰ পিছত আৰু কেনেকৈ ননচাকৈ থাকোঁ বাৰু, যিহেতু বিহু আহিছে আৰু সকলোৰে তাত বিহু বিহু লাগেই। ছ' অকণমান ৰং ধেমালি কৰিলোঁ আৰু বিহু বুলি কোনেও যেন দায় দোষ নধৰে। যিহেতু গানবোৰ কেছেটত লগাইছিলে মানে দি আছিলে, ছ' কপিৰাইট লাগিব বুলি মই বেলেগ গান এটা এড কৰি দিছোঁ। তাৰ বাবে প্লিজ মোক কোনেও যেন বেয়া নাপায় ভিডিঅ'টোত থকা মানুহখিনিয়ে। কিন্তু সকলোৱে ধুনীয়া নাচিছে আৰু খুব ভাল লাগিছে। ছ' অকণমান আপোনালোকে দেখাই দিম বুলি মই মানে ব্লগ এটা কৰিলোঁ আৰু। ছ' প্লিজ ভিডিঅ'টো আপোনালোকে চাব আৰু কেনেকুৱা হৈছে নাচবোৰ দেখা ক'ব আৰু। আছে ভরি না যাবা দে পাহরি, মুর বুকু আছে ভরি না যাবা দে পাহরি। এনেদৰে আমি ৰঙালী বিহুৰ আগমন জনালোঁ আৰু আশা কৰোঁ এই নতুন বছৰটোৱে আপোনালোকৰ সকলোৰে জীৱনলৈ সুখ শান্তি আৰু সমৃদ্ধি কঢ়িয়াই আনে।
তো মই ভিডিওটো এইখিনিতে সামৰিলোঁ আপোনালোকে চাই কেনেকুৱা পালে জনাই দিব মোক কমেণ্ট বক্সত যদি ভাল পালে ভিডিওটো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰথমবাৰলৈ মোৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আহিবলগীয়া ভিডিঅ' চাবলৈ হ'লে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ